বিএ ফার্স্টে মোৰ সিবিএসই কোর্সৰ পলিটিকেল সায়েন্স মেজৰ সকলো ছাত্ৰ ছাত্ৰীকে মই অনলাইন ক্লাছটোলৈ ৱেলকাম জনাইছোঁ। গতিকে আমি বিভিন্ন পদ্ধতিৰে এই অনলাইন ক্লাছসমূহ কৰি যাম, আপোনালোকৰ গুগল ক্লাছৰুমে হওক, গুগল মিট হওক বা অন্য উপায়েৰে আপোনালোকৰ কোর্সবোৰ আমি আগবঢ়াই লৈ যাম। গতিকে তোমালোকে এই অনলাইন ক্লাছত গুৰুত্ব সহকাৰে চাবা আৰু সকলোৱে তোমালোকৰ ৰেছপন্স দিবা আৰু পাৰ্টিচিপেট কৰিবা বুলি আশা কৰিছোঁ। আৰু আজি তোমালোকক আমাৰ যিটো কোৰ্চ আছে চিবিএছই কোৰ্চৰ পলিটিকেল ছায়েন্সৰ ফাৰ্ষ্ট ছেমৰ যিটো কোৰ্চ আছে, কি কি পেপাৰ পঢ়িব লাগিব সেই সম্পৰ্কে তোমালোকৰ এটা সম্যক জ্ঞান দিম। অভাৰঅল তোমালোকৰ ছিলেবাছটো ইয়াত ডিছকাশ্যন কৰা হ'ব, সকলোৱে গুৰুত্ব সহকাৰে এই চাবা আৰু তোমাৰ যদি বুজি পোৱা নাই তেতিয়াহ'লে তোমালোকে কমেণ্ট কৰি জনাবা। বিএ ফাৰ্ষ্ট ছেমৰ চিবিএছই কোৰ্চৰ পলিটিকেল ছায়েন্স মেজৰ ছিলেবাছটো কেনেকৈ ধৰণৰ হ'ব, তোমালোকে কি কি পেপাৰ পঢ়িব লাগিব সেইখিনি ইয়াত তোমালোকক অলপ ডিছকাছ কৰা হৈছে। পলিটিকেল ছায়েন্স কোৰ অৰ্থাৎ ৰাজনীতি বিজ্ঞান মেজৰ বিএ ফাৰ্ষ্ট ছেম ছেমিষ্টাৰৰ চিবিএছই কোৰ্চ, তোমালোকৰ কোৰ্চটো হ'ল কোৰ্চ ওৱান এণ্ড কোৰ্চ টু, অৰ্থাৎ দুখন পেপাৰ পঢ়িব লাগিব। কোৰ্চ ওৱানৰ পেপাৰখন হৈছে আণ্ডাৰষ্টেণ্ডিং পলিটিকেল থিয়ৰী, ৰাজনৈতিক তত্ত্বৰ বিষয়ে এটা সম্যক পৰিচয়। আৰু কোৰ্চ টুত পেপাৰখন হৈছে কনষ্টিটিউচনেল গভৰ্ণমেণ্ট এণ্ড ডেম'ক্ৰেচি ইন ইণ্ডিয়া, গতিকে সাংবিধানিক চৰকাৰ আৰু ভাৰতৰ যি গণতান্ত্ৰিক ব্যৱস্থা সেইটো বিষয়ে পঢ়িব লাগিব। গতিকে ইয়াত তোমালোকৰ দুখন পেপাৰ হ'ব, এটা আণ্ডাৰষ্টেণ্ডিং পলিটিকেল থিয়ৰী আৰু এটা হৈছে কনষ্টিটিউচনেল গভৰ্ণমেণ্ট এণ্ড ডেম'ক্ৰেচি ইন ইণ্ডিয়া। এতিয়া কোৰ্চ ওৱানত কি থাকিব, আণ্ডাৰষ্টেণ্ডিং অফ পলিটিকেল থিয়ৰী, ইয়াত ইউনিট ওৱানত কি আছে, ইউনিট ওৱানত আছে হোৱাট ইজ পলিটিক্স, ৰাজনীতি কি, থিয়ৰাইজিং দ্য পলিটিক্স, পলিটিক্সৰ ৰাজনীতিৰ যি থিয়ৰী তত্ত্ববিলাক কেনেকৈ তত্ত্ব কৰা হৈছে, ৰাজনৈতিক তত্ত্ব কি সেইটো বিষয়ে পঢ়িব লাগিব। হোৱাট ইজ থিয়ৰী, হোৱাট ইজ পলিটিকেল, হোৱাই ডু উই নিড পলিটিকেল থিয়ৰী, গতিকে ইউনিট ওৱানত তোমালোকৰ প্ৰথমতে পলিটিক্সৰ বিষয়ে, থিয়ৰীৰ বিষয়ে, ৰাজনৈতিক বিষয়ে, পলিটিকেলৰ বিষয়ে এইখিনি তোমালোকৰ ছেলেবাছৰ কোৰ্চত ইয়াত পঢ়িব লাগিব। তাৰপিছত ইভলিউশ্যন অফ পলিটিকেল থিয়ৰী, এটা ৰাজনৈতিক তত্ত্বৰ যি ক্ৰমবিকাশ হৈছে সেইটো বিষয়ে পঢ়িব লাগিব। আৰু ইয়াত কি আছে, এপ্ৰ'চেছ টু পলিটিকেল থিয়ৰী, দৃষ্টিভংগী কিছুমান আছে ৰাজনৈতিক তত্ত্বৰ, নৰ্মেটিভ, হিষ্টৰিকেল এণ্ড এম্পিৰিকেল, এই তিনিটা দৃষ্টিভংগী তোমালোকে ইয়াত পঢ়িব লাগিব। গতিকে হোৱাট ইজ পলিটিক্স থিয়ৰী, হোৱাট ইজ থিয়ৰী, হোৱাট ইজ পলিটিকেল, এইখিনি পঢ়াৰ উপৰি তোমালোকে ইয়াত যি ৰাজনৈতিক তত্ত্বৰ যি বিকাশ, তাৰ দৃষ্টিভংগী, এই তিনিটা দৃষ্টিভংগী, নৰ্মেটিভ, হিষ্টৰিকেল এণ্ড এম্পিৰিকেল, এইখিনি ইউনিট ওৱানত তোমালোকে পঢ়িব লাগিব। কোৰ্চ ওৱানৰ আণ্ডাৰষ্টেণ্ডিং অফ পলিটিকেল থিয়ৰী যিখন পেপাৰ আছে তাত। ইউনিট টুত কি আছে, ইউনিট টুত ট্ৰেডিশ্যন অফ পলিটিকেল থিয়ৰী, ৰাজনৈতিক তত্ত্বৰ যি পৰম্পৰা আছে, ট্ৰেডিশ্যন অফ পলিটিকেল থিয়ৰীৰ বিষয়ে পঢ়িব লাগিব। ইয়াত কি কি আছে, প্ৰথমতে লিবাৰেল ট্ৰেডিশ্যন, লিবাৰেল ট্ৰেডিশ্যনত কি পঢ়িব লাগিব, মিনিং, হিষ্টৰী অফ লিবাৰেলিজিম, ফেচ অফ লিবাৰেলিজিম এণ্ড দেয়াৰ ফিচাৰ্ছ, ক্লাছিকেল কনচেনট্ৰেনিজিম, মডাৰ্ণ ইণ্ডিভিজুৱেল অট'নমি, ৱেলফেয়াৰ ষ্টেট এণ্ড ইউটিলিটেৰিয়ানিজম এণ্ড ডিষ্ট্ৰিবিউটিভ জাষ্টিছ, জাষ্টিছ ন্যায়ৰ বিষয়ে পঢ়িব লাগিব, ৱেলফেয়াৰ ষ্টেট, কল্যাণকামী ৰাষ্ট্ৰ, গতিকে এইখিনি কথা ইয়াত পঢ়িব লাগিব যে লিবাৰেল ট্ৰেডিশ্যনত কি কি কথা আছে, মিনিং, হিষ্টৰী, ফেজ, ফিচাৰ্ছ, এইবিলাক, ৱেলফেয়াৰ ষ্টেট, ডিষ্ট্ৰিবিউটিভ জাষ্টিছ, এইখিনি ইউনিট টুত তোমালোকে ট্ৰেডিশ্যন অফ পলিটিকেল থিয়ৰীৰ বিষয়ে পঢ়িব লাগিব। তাৰপিছত আকৌ ইউনিট টুত আছে মাৰ্কচিষ্ট ট্ৰেডিশ্যন, প্ৰথমতে ইউনিট টুত পাইছিলা তোমাৰ ট্ৰেডিশ্যন অফ পলিটিকেল থিয়ৰী, লিবাৰেলিজিম পাইছিলে, তাৰপিছত এতিয়া আছে মাৰ্কচিষ্ট ট্ৰেডিশ্যন, মাৰ্কচিষ্ট ট্ৰেডিশ্যন ইণ্ট্ৰডিউচিং মাৰ্কচিজিম, ডাইলেক্টিকেল মেটেৰিয়েলিজিম, হিষ্টৰিকেল মেটেৰিয়েলিজিম এণ্ড এ কনচেপ্ট অফ ক্লাছ ৱাৰ, ডিক্টেটৰশ্বিপ অফ প্ৰলেটেৰিয়েট এণ্ড ক্লাছলেছ ছ'চাইটি, এইখিনি হৈছে মাৰ্কছৰ যিবোৰ তত্ত্ব, মাৰ্কছৰ মূল কথাবোৰ, মূল ধাৰণাবিলাক, মাৰ্কছে যি দ্বন্দ্ববাদ কথা কৈছিলে, ডাইলেক্টিকেল মেটাৰিজিম কথা, হিষ্টৰিকেল মেটাৰিজিম কথা, ক্লাছ ৱাৰৰ কথা কৈছিলে, তাৰপিছত ডিক্টেটৰশ্বিপ অফ প্ৰলেটেৰিয়েট, ক্লাছলেছ ছ'চাইটি, এইখিনি তোমালোকে
ইউনিটটোত মার্কসিষ্ট ট্ৰেডিশ্যনটো পঢ়িব লাগিব। তাৰপিছত আহিলে মাল্টিকালচাৰেলিজিম, বহু সংস্কৃতিবাদ, ইয়াত তোমালোকে মিনিং এণ্ড ইভলিউশ্যন, মাল্টিকালচাৰেলিজিম মিনিং কি আৰু ইভলিউশ্যন বিকাশটো কি, মডেলছ অফ মাল্টিকালচাৰেলিজিম, হাইব্ৰিডিটি, কনষ্টিটিউচনেল ডাইভাৰ্চিটি, ৰাইটছ টু কালচাৰেল মেম্বাৰশ্বিপ, এইখিনি পঢ়িব লাগিব ইয়াত। গতিকে ইউনিটটো তোমালোকৰ এইখিনি কভাৰ কৰিছে, এইখিনি ইউনিটটোত তোমালোকে পঢ়িব লাগিব। তাৰপিছত ইউনিট থ্ৰীত কি আছে, ক্ৰিটিকেল এণ্ড কণ্টেম্পৰাৰী পাৰ্স্পেক্টিভ ইন পলিটিকেল থিয়ৰী, ৰাজনৈতিক তত্ত্বৰ কিছুমান যি কণ্টেম্পৰাৰী পাৰ্স্পেক্টিভ আছে সেই বিষয়ে পঢ়িব লাগিব। এতিয়া তাত কি আছে, ফেমিনিষ্টৰ বিষয়ে পঢ়িব লাগিব, নাৰীবাদ, ফেমিনিজিম, অৰ্থাৎ ফেমিনিজমৰ মিনিংটো কি, নাৰীবাদী দৃষ্টিভংগী, নাৰীবাদৰ যিটো মিনিং অৰ্থ, তাৰপিছত ইয়াত টাইপছটো আছে, টাইপছত ইয়াত ভাগ কৰি দিছে যে লিবাৰেল, মাৰ্কচিষ্ট, ৰেডিকেল এণ্ড থাৰ্ড ৱৰ্ল্ড ফেমিনিজিম। ফেমিনিজিমৰ টাইপছটো হৈছে লিবাৰেল, মাৰ্কচিষ্ট, ৰেডিকেল এণ্ড থাৰ্ড ৱৰ্ল্ড ফেমিনিজিম। ফিচাৰ্ছ, ইয়াৰ বৈশিষ্ট্যবিলাক কি, ষ্ট্ৰেংথ এণ্ড উইকনেছ, ইয়াৰ যি ষ্ট্ৰেংথ পইণ্টবোৰ কি আছে, উইকনেছ দুৰ্বল পইণ্টটো কি আছে, সেইবিলাক ইয়াত পঢ়িব লাগিব যে ফেমিনিজিম চেপ্টাৰত তোমালোক এইখিনি পঢ়িব লাগিব ইউনিট থ্ৰীত। পষ্ট মডাৰ্ণ, পষ্ট মডাৰ্ণ অৰ্থটো কি, মিনিং ডেভেলপমেণ্ট, ডিফাৰেঞ্চ বিটুইন পষ্ট মডাৰ্ণিজিম এণ্ড মডাৰ্ণিজিম, পষ্ট মডাৰ্ণিজিম আৰু মডাৰ্ণিজিমৰ পাৰ্থক্যটো কি, মিনিং ডেভেলপমেণ্ট, এইবিলাক এইখন ইয়াত পঢ়িব লাগিব। তাৰপিছত আহিলে ইউনিট ফ'ৰ, গতিকে ইউনিট ফ'ৰত কি পঢ়িব লাগিব, পলিটিকেল থিয়ৰী এণ্ড প্ৰেক্টিচ ওৱান। গতিকে ইয়াত প্ৰেক্টিচ ওৱান বুলি দিছে ইউনিট টু, গতিকে ইয়াত কি পঢ়িব লাগিব, প্ৰথমতে আহিলে চিটিজেনশ্বিপ, চিটিজেনশ্বিপত কি আহিব, এতিয়া নাগৰিকত্বত আপুনি কি তোমালোকে কি কি পঢ়িব লাগিব, মিনিং, টাইপছ, এক্টিভ এণ্ড পেচিভ, লিবাৰেল এণ্ড ইউনিভাৰ্চেল চিটিজেনশ্বিপ, ফেমিনিজিম এণ্ড চিটিজেনশ্বিপ, মাৰ্কচিষ্ট ক্ৰিটিক অফ ফেমিনিজিম, এইখিনি চিটিজেনশ্বিপত পঢ়িব লাগিব। তাৰপিছত আৰু এটা আছে টাইপছ অফ ষ্টেট, ৰাষ্ট্ৰ প্ৰকাৰবিলাক, এতিয়া ইয়াত দিছে পেট্ৰিয়াৰ্কেল ষ্টেট, পিতৃতান্ত্ৰিক সমাজ ৰাষ্ট্ৰ, তাৰপিছত লিবাৰেল এণ্ড মাৰ্কচিষ্ট ষ্টেট, উদাৰবাদ আৰু মাৰ্কছৰ মাৰ্কচীয় ৰাষ্ট্ৰ ধাৰণাটো, ষ্টেটৰ পেট্ৰিয়াৰ্কেল ষ্টেট, লিবাৰেল, মাৰ্কচিষ্ট, এইখিনি ইয়াত পঢ়িব লাগিব। তাৰপিছত আকৌ ষ্টেট এণ্ড চিভিল ছ'চাইটি, এইখিনি আহিলে ইউনিট ফ'ৰ, পলিটিকেল থিয়ৰী এণ্ড প্ৰেক্টিচ ওৱানত চিটিজেনশ্বিপ আৰু টাইপছ অফ ষ্টেট। তাৰপিছত আহিলে ইউনিট ফাইভত আহিলে কি, ফিফ্থ ইউনিটত পলিটিকেল থিয়ৰী এণ্ড প্ৰেক্টিচ টু, আগৰটো প্ৰেক্টিচ ওৱান আছিলে ইউনিট ফ'ৰত, এতিয়া এইটো প্ৰেক্টিচ টু, ইয়াত ডেম'ক্ৰেচিৰ বিষয়ে পঢ়িব লাগিব। এতিয়া ডেম'ক্ৰেচি, ডেম'ক্ৰেচি কি আমি সকলো জানো, গতিকে ডেম'ক্ৰেচি এতিয়া ইয়াত কি দিছে, ডাইৰেক্ট, প্ৰত্যক্ষ, লিবাৰেল, প্ৰচিডিউৰেল, ডেলিবাৰেটিভ, এইকেইটা ডেম' গণতন্ত্ৰ যিটো ফৰ্মছ আছে বিভিন্ন প্ৰকাৰ, এইখিনি পঢ়িব লাগিব। ডাইৰেক্ট, লিবাৰেল, ডাইৰেক্ট ডেম'ক্ৰেচি, লিবাৰেল ডেম'ক্ৰেচি, প্ৰচিডিউৰেল ডেম'ক্ৰেচি, ডেলিবাৰেটিভ ডেম'ক্ৰেচি। তাৰপিছত ইয়াত আছে কিছুমান ডিবেটছ, ডিবেট কেইটামান দিয়া আছে, ডেম'ক্ৰেচি এণ্ড ডিফাৰেঞ্চ, ডেম'ক্ৰেচি আৰু ডিফাৰেঞ্চৰ মাজত যিবোৰ ডিবেট আছে সেইটো, তাৰপাছত ৰিপ্ৰেজেণ্টেশ্যন এণ্ড পাৰ্টিচিপেশ্যন, গতিকে পাৰ্টিচিপেশ্যন আৰু ৰিপ্ৰেজেণ্টেশ্যনৰ মাজত দি ডিবেট, সেইটো ইয়াত পঢ়িব লাগিব। ডেম'ক্ৰেচি এণ্ড ডেভেলপমেণ্ট, গণতন্ত্ৰ আৰু বিকাশ, এইখিনি পঢ়িব লাগিব। এইটো ইউনিট টুত আছিলে, ইউনিট ফাইভত এইখিনি পঢ়িব লাগিব। গতিকে এইখিনি আছিলে আমাৰ কোর্স ওৱান আণ্ডাৰষ্টেণ্ডিং অফ পলিটিকেল থিয়ৰী যিখন পেপাৰ আছে, সেই পেপাৰখনত এই পাঁচটা ইউনিটত তোমালোকে এইখিনি কথা পঢ়িব লাগিব। তাৰপিছত আহিব কোর্স টুত, এটা কোর্স টুত কি আছে, কনষ্টিটিউচনেল গভৰ্ণমেণ্ট এণ্ড ডেম'ক্ৰেচি ইন ইণ্ডিয়া, ভাৰতৰ যি সাংবিধানিক চৰকাৰ আছে আৰু গণতন্ত্ৰ আছে সেইখনৰ বিষয়ে পেপাৰ এখন পঢ়িব লাগিব। গতিকে এইখনৰ পেপাৰত কনষ্টিটিউচনেল গভৰ্ণমেণ্ট, ডেম'ক্ৰেচি ইন ইণ্ডিয়া, ভাৰতবৰ্ষক সংবিধানটো ইয়াত কভাৰ কৰিছে, ভাৰতবৰ্ষৰ গণতন্ত্ৰ কেনেকুৱা, ভাৰতৰ সংবিধানখন কেনেকুৱা, গতিকে এই পেপাৰখন তোমালোকে কিছু পৰিমাণে, কম বেছি পৰিমাণে তোমালোকে পাইছা হায়াৰ ছেকেণ্ডেৰীত, গতিকে এইখিনি কথা ইয়াত আলোচনা কৰা হ'ব অলপ ডিটেইলছকৈ। এই পেপাৰখন মই তোমালোকক এই আলোচনা কৰিম। গতিকে ইউনিট ওৱান, গতিকে কোৰ্চটোৰ ইউনিট ওৱানত কি আছে, দ্য কনষ্টিটিউচনেল এছেম্বলি এণ্ড দ্য কনষ্টিটিউচন, গতিকে যি আমাৰ সংবিধানখন ৰচনা কৰাৰ যি ক্ষেত্ৰত যিটো কনষ্টিটিউচনেল এছেম্বলি আছিলে, এটা সাংবিধানিক পৰিষদ,
সেই পৰিকল্পনাৰ বিষয়ে পঢ়িব লাগিব আৰু সংবিধানখনৰ বিষয়ে ফ্ৰেমিং অফ দ্য কনষ্টিটিউচন সংবিধান কেনেকৈ ৰচনা কৰা হৈছিলে সেইটো ক্ষেত্ৰত এক্ট অফ 1909 ইয়াত কিছুমান এক্ট আছে 1909 চনৰ আইনখন 1919 চনৰ আইন 1935 চনৰ ভাৰত আইনখন ইণ্ডিয়ান গভৰ্ণমেণ্ট এক্ট 1935 ভাৰত চৰকাৰ আইন 1935 চনৰ 1919 চনৰ 1909 চনৰ এই তিনিখন আইনখনৰ যিখিনি মূল কথা আছে সেইখিনি পঢ়িব লাগিব আৰু বৈশিষ্ট্যবিলাকো তোমাক ইয়াত পঢ়িব লাগিব গতিকে ভাৰতবৰ্ষৰ সংবিধান ৰচনা কৰা হৈছে ৰচনা কৰাৰ আগতে ভাৰতবৰ্ষৰ সংবিধান পৰিষদখন গঠন কৰাৰ আগতে কিছুমান ইয়াৰ বেকগ্ৰাউণ্ড এটা আছিলে যিবিলাক এই আইনকেইখনৰ কথাটো ইয়াত তাত পঢ়িব লাগিব তাৰপাছত আহিলে দ্য প্ৰিয়েম্বল প্ৰিয়েম্বল মানে হৈছে যে আমাৰ যিটো প্ৰস্তাৱনা প্ৰিয়েম্বলখনৰ বিষয়ে পঢ়িব লাগিব আৰু প্ৰস্তাৱনাৰ কি কথা আছে তাৰপিছত ফাণ্ডামেণ্টেল ৰাইটছ মৌলিক অধিকাৰ এতিয়া আমাৰ মৌলিক অধিকাৰৰ কথাবোৰ আমি জানো যে ভাৰতীয় সংবিধানৰখনৰ তৃতীয় অধ্যায়ত মৌলিক অধিকাৰৰ কথা উল্লেখ আছে আৰু ছয় প্ৰকাৰৰ মৌলিক অধিকাৰৰ কথা এতিয়া আছে আগতে সাত প্ৰকাৰ আছিলে এতিয়া ৰাইটছ টু প্ৰপাৰ্টিটো সম্পত্তি অধিকাৰটো নাই গতিকে এতিয়া ছয় প্ৰকাৰৰ অধিকাৰ মৌলিক অধিকাৰ আছে গতিকে সেই মৌলিক অধিকাৰৰ বিষয়ে পঢ়িব লাগিব তাৰপিছত কি আহিলে ডাইৰেক্টিভ প্ৰিন্সিপল ৰাষ্ট্ৰক কিছুমান কাম কৰিবলৈ যিটো নিৰ্দেশ দিয়া হৈছে এতিয়া সেইটো হৈছে ডাইৰেক্টিভ প্ৰিন্সিপল আহিছে নিৰ্দেশাৱলী নিৰ্দেশাৱলীৰ বিষয়ে পঢ়িব লাগিব ভাৰতীয় সংবিধানৰ যিটো চতুৰ্থ অধ্যায় আছে তাত ডাইৰেক্টিভ প্ৰিন্সিপলৰ কথা আছে তৃতীয় অধ্যায়ত ফাণ্ডামেণ্টেল ৰাইটছৰ কথা আছে সেইখিনি কথা ইয়াত পঢ়িব লাগিব এতিয়া ইউনিট ওৱানত তোমালোকে কি পঢ়িব লাগিব ভাৰতীয় সংবিধানখন যিটো পৰিষদ সেই পৰিষদখন আৰু ভাৰতীয় সংবিধানৰ যিটো বেকগ্ৰাউণ্ড কিছুমান আইন আছে সেইখিনি কথা পঢ়িব লাগিব ভাৰতীয় সংবিধান প্ৰস্তাৱনা মৌলিক অধিকাৰ আৰু ডাইৰেক্টিভ প্ৰিন্সিপল তাৰপিছত আহিলে ইউনিট টু ইউনিট টুত কি আছে অৰ্গেনছ অফ গভৰ্ণমেণ্ট চৰকাৰৰ যিটো বিভাগ আছে আমি জানো যে চৰকাৰৰ তিনিটা বিভাগ থাকে এটা কি এটা হৈছে যে আইনপালিকা দ্য লেজিছলেচাৰ আনটো হৈছে এক্সিকিউটিভ অৰ্থাৎ কাৰ্যপালিকা আৰু আন এটা হৈছে আমাৰ জুডিচিয়াৰী অৰ্থাৎ ন্যায়পালিকা গতিকে চৰকাৰৰ এই তিনিটা বিভাগৰ বিষয়ে ইয়াত পঢ়িব লাগিব ইউনিট টু দুটা বিভাগৰ কথা একেলগে দিয়া আছে প্ৰথমতে আহিলে দ্য লেজিছলেচাৰ অৰ্থাৎ আইনপালিকা আইনপালিকা মানে কি পাৰ্লিয়ামেণ্ট অৰ্থাৎ ভাৰতবৰ্ষত সংসদ বুলি কোৱা হয় এতিয়া সংসদখনৰ ভাৰতীয় সংসদৰ কম্পজিশ্যন গঠন সংগঠন কেনেকৈ গঠন কৰা হয় আমি জানো যে ভাৰতীয় সংসদখন দুটা সদনলৈ গঠিত ৰাজ্যসভা আৰু লোকসভা গতিকে ৰাজ্যসভাৰ লোকসভাৰ এই কেনেকৈ গঠন কৰা হৈছে সেইটোৰ বিষয়ে পঢ়িব লাগিব তাৰপিছত পাৱাৰ এণ্ড ফাংচনছ ৰাজ্যসভা লোকসভাৰ ক্ষমতা কাৰ্যাৱলী লোকসভাৰ কি ক্ষমতা আৰু কাৰ্যাৱলী আছে ৰাজ্যসভাৰ কি ক্ষমতা কাৰ্যাৱলী আছে ঠিক তেনেদৰে লোকসভাৰ যিজন অধ্যক্ষ আছে স্পীকাৰৰ কি কি কাম আছে তেনেদৰে এইখিনি কথা ইয়াত পঢ়িব লাগিব গতিকে দ্য পাৰ্লিয়ামেণ্টত কম্পজিশ্যন পাৱাৰ এণ্ড ফাংচন তাৰপিছত আহিলে দ্য এক্সিকিউটিভ অৰ্থাৎ কাৰ্যপালিকা কাৰ্যপালিকা বুলি ক'লে আমি প্ৰথমতে গম পাওঁ প্ৰেচিডেণ্ট অৰ্থাৎ আমাৰ ভাৰত চৰকাৰৰ ৰাষ্ট্ৰৰ মুৰব্বী অৰ্থাৎ ভাৰতৰ ৰাষ্ট্ৰৰ মুৰব্বী হৈছে প্ৰেচিডেণ্ট গতিকে প্ৰেচিডেণ্টখন হৈছে বিষয়ে পঢ়িব লাগিব ৰাষ্ট্ৰপতিৰ বিষয়ে ৰাষ্ট্ৰপতি কেনেকৈ নিযুক্তি দিয়া হয় কেনেকৈ ইয়াৰ ক্ষমতা আৰু কাৰ্যাৱলী আছে ইয়াৰ জৰুৰীকালীন ক্ষমতা কি কি এইখিনি কথা ইয়াত পঢ়িব লাগিব তাৰপিছত আহিলে ভাইচ প্ৰেচিডেণ্ট তাৰপিছত ভাৰতবৰ্ষৰ যি উপৰাষ্ট্ৰপতি আছে উপৰাষ্ট্ৰপতিৰ বিষয়ে পঢ়িব লাগিব তাৰপিছত প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰী আৰু তাৰপিছতে কাউন্সিল অফ মিনিষ্টাৰ অৰ্থাৎ মন্ত্ৰী পৰিষদখন গতিকে আমি জানো যে ভাৰত চৰকাৰৰ প্ৰকৃত কাৰ্যপালিকা হৈছে আমাৰ প্ৰধানমন্ত্ৰীৰ সৈতে থকা যিটো কাউন্সিল অফ মিনিষ্টাৰ গতিকে এই প্ৰাইম মিনিষ্টাৰৰ বিষয়ে পঢ়িব লাগিব আৰু কাউন্সিল অফ মিনিষ্টাৰৰ যি ক্ষমতা কাৰ্যাৱলী কেনেকৈ নিযুক্তি দিয়া হয় এই বিষয়ে আমি ইয়াত দ্য এক্সিকিউটিভ চেপ্টাৰটোত পঢ়িব লাগিব গতিকে কোৰ্চটোত প্ৰথমতে বেকগ্ৰাউণ্ডটো আহিলে যে কনষ্টিটিউচনৰ কথাবোৰ আহিলে তাৰপিছত আহিলে ভাৰত চৰকাৰৰ অৰ্গেনছবিলাক লেজিছলেচাৰ আৰু এক্সিকিউটিভ তাৰপিছত ইউনিট থ্ৰী ইয়াত কি আছে অৰ্গেন অফ গভৰ্ণমেণ্টত দ্য জুডিচিয়াৰী প্ৰথমতে আমি পাইছিলোঁ ইউনিটটোত লেজিছলেচাৰ আৰু কি পাইছিলোঁ এক্সিকিউটিভ এতিয়া পালোঁ আমি জুডিচিয়াৰী ইউনিট থ্ৰীত জুডিচিয়াৰী মানে আছে ন্যায়পালিকা ন্যায়পালিকা আমি জানো যে হাইকোৰ্ট এণ্ড চুপ্ৰিম কোৰ্ট অৰ্থাৎ উচ্চ ন্যায়ালয় আৰু উচ্চতম ন্যায়ালয় আৰু উচ্চ ন্যায়ালয় গঠন ক্ষমতা কাৰ্যাৱলী উচ্চতম ন্যায়ালয় গঠন ক্ষমতা কাৰ্যাৱলী তাৰপিছত আৰু ভাৰতীয় যি চুপ্ৰিম কোৰ্টৰ এটা বিশেষ ক্ষমতা আছে সেইটো হৈছিলে জুডিচিয়েল ৰিভিউ অৰ্থাৎ ন্যায়িক সমীক্ষা ক্ষমতা গতিকে ন্যায়িক সমীক্ষা ক্ষমতাৰ বিষয়ে পঢ়িব লাগিব তাৰপিছত ৰিলেশ্যন বিটুইন এক্সিকিউটিভ এণ্ড জুডিচিয়াৰী ইয়াত কাৰ্যপালিকা আৰু ন্যায়পালিকাৰ যিটো সম্পৰ্ক
সেইটো বিষয়ে পঢ়িব লাগিব, জুডিচিয়েল এক্টিভিজিম, জুডিচিয়েল এক্টিভিজিম বিষয়ে পঢ়িব লাগিব, তাৰপিছত পি আই এল এ পাব্লিক ইণ্টাৰেষ্ট লিটিগেশ্যন কি, এইখিনি কথা ইয়াত দ্য জুডিচিয়াৰী চেপ্টাৰটোত আমি ইয়াত পঢ়িব লাগিব ইউনিট থ্ৰীত, ঠিক আছে। এতিয়া আমি যাওঁ ইউনিট টুত, ইউনিট টুত ইউনিট ফ'ৰত, ইউনিট ফ'ৰত কি আছে, ফেডাৰেলিজিম, ফেডাৰেলিজিমৰ বিষয়ে তোমালোকে পাইছা, যুক্তৰাষ্ট্ৰীয়বাদ, ভাৰতবৰ্ষৰ যুক্তৰাষ্ট্ৰ হয়নে নহয়, ভাৰতৰ যুক্তৰাষ্ট্ৰীয়বাদৰ বৈশিষ্ট্য কি, কেনেধৰণে ক্ষমতাসমূহ বিভাজন কৰা, এইখিনি কথা ইয়াত আমি পঢ়িব লাগিব। ফেডাৰেলিজিমত কি আছে, এতিয়া নেচাৰ, প্ৰকৃতি, ডিভিজন অফ পাৱাৰ, ক্ষমতাৰ কেনেকৈ বিভাজন কৰা হয়, ডিভিজন অফ পাৱাৰ্ছ, এমাৰ্জেঞ্চি প্ৰভিজনছ, যিটো জৰুৰীকালীন ক্ষমতা আছে সেইখিনি, তাৰপিছত কি আছে, চেণ্টাৰ ষ্টেট ৰিলেশ্যন, কেন্দ্ৰ আৰু ৰাষ্ট্ৰৰ যিটো সম্পৰ্ক, ভাৰতবৰ্ষত আমি জানো যে ভাৰতবৰ্ষত যুক্তৰাষ্ট্ৰবাদত দুখন চৰকাৰ আছে, এটা কেন্দ্ৰত থাকে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্যসমূহৰ বাবে ৰাজ্য চৰকাৰ, গতিকে চেণ্টাৰ ষ্টেট ৰিলেশ্যনটো পঢ়িব লাগিব। তাৰপিছত কনফ্লিক্ট, কেন্দ্ৰ ৰাজ্যৰ মানে কনফ্লিক্টবিলাক, ঠিক তেনেদৰে একমডেশ্যন কি কি আছে, কনফ্লিক্ট এণ্ড একমডেশ্যন এইবোৰ, তাৰপিছত আৰু এটা শ্বিডিউল আছে, দুটা শ্বিডিউল, ফিফ্থ আৰু ছিক্স শ্বিডিউল অফ দ্য কনষ্টিটিউশ্যন, ভাৰতীয় সংবিধানৰ যিটো ফিফ্থ আৰু ছিক্স শ্বিডিউল আছে সেইখন, তাৰ বিষয়ে পঢ়িব লাগিব। গতিকে এইটো চেপ্টাৰটো সম্পূৰ্ণ ফেডাৰেলিজিম, ক্ষমতাৰ বিভাজনৰ ওপৰত আছে, কেন্দ্ৰ আৰু ৰাজ্যৰ সম্পৰ্কৰ বিষয়ে আছে, যিটো কনফ্লিক্ট সংঘাত হৈ আছে সেইটোৰ বিষয়ে, আৰু ফিফ্থ আৰু ছিক্স শ্বিডিউলৰ বিষয়ে পঢ়িব লাগিব, ঠিকেই আছে। তাত ইউনিট ফাইভত কি আছে, ইউনিট ফাইভত আছে ডিচেণ্ট্ৰেলাইজেশ্যন এণ্ড লোকেল গভাৰ্মেণ্ট, তাত বিকেন্দ্ৰীকৰণ, আৰু ক্ষমতাৰ যিটো এটা হাতত কেন্দ্ৰীভূত হৈ নাথাকি বিভিন্ন পৰ্যায়লৈকে যেতিয়া ক্ষমতাটো বিকেন্দ্ৰীকৰণ কৰা হয়, সেইটো হৈছে বিকেন্দ্ৰীকৰণ, মানে এটা হাতত নাথাকি কেন্দ্ৰীভূত হৈ নাথাকি বিভিন্ন পৰ্যায়লৈ যেতিয়া হস্তান্তৰিত কৰে তেতিয়া হৈছে ডিচেণ্ট্ৰেলাইজেশ্যন। ইয়াত পঢ়িব লাগিব ডিচেণ্ট্ৰেলাইজেশ্যন এণ্ড লোকেল গভাৰ্মেণ্ট, আৰু স্থানীয় ছাত্ৰ শাসনৰ বিষয়ে পঢ়িব লাগিব। গতিকে ইয়াত কি কি আছে, পঞ্চায়তী ৰাজ, পঞ্চায়তী ৰাজৰ কথা আমি জানো, পঞ্চায়তী ৰাজ ভাৰতবৰ্ষ কি কি আছে, মিউনিচিপেলিটিজ, নগৰসমূহত বা মিউনিচিপেলিটি আছে, তাৰপিছত গাঁওসমূহত পঞ্চায়তী ৰাজৰ ব্যৱস্থা আছে, এইখিনি পঢ়িব লাগিব। তাৰ 73rd, 74th amendment পঞ্চায়তৰ লগত জড়িত আৰু মিউনিচিপেলিটিৰ লগত, নগৰ সমিতি পৌৰনিক এইবোৰ লগত 74টো জড়িত, গতিকে 73rd amendment, 74th amendment যিটো সংশোধনী আছে সেইটো বিষয়ে পঢ়িব লাগিব। তাৰপিছত আৰু ইয়াত 11th আৰু 12th শ্বিডিউল অফ দ্য কনষ্টিটিউশ্যন, ভাৰতীয় সংবিধানৰ 11 আৰু 12 নম্বৰ যিটো শ্বিডিউল আছে, অনুসূচী আছে, সেইটোৰ বিষয়ে ইয়াত পঢ়িব লাগিব। গতিকে ডিচেণ্ট্ৰেলাইজেশ্যন এণ্ড লোকেল গভাৰ্মেণ্ট 15 ইউনিটত, পঞ্চায়তী ৰাজ আৰু মিউনিচিপেলিটিজ, 73rd, 74th amendment আৰু 11th, 12th শ্বিডিউলৰ বিষয়ে আমি ইয়াত পঢ়িব লাগিব। গতিকে এইখিনি আছিলে আমাৰ কোৰ্চটোত যিটো আছিলে দ্য কনষ্টিটিউশ্যনেল গভাৰ্মেণ্ট এণ্ড ডেম'ক্ৰেচি ইন ইণ্ডিয়া, ভাৰতৰ সাংবিধানিক চৰকাৰ আৰু ভাৰতবৰ্ষৰ যি গণতন্ত্ৰ, সেই পেপাৰখনত ইয়াত বিষয়ে এইখিনি পঢ়িব লাগিব। গতিকে অভাৰঅল টোটেল তোমাৰ দুখন পেপাৰৰ তোমাৰ যিটো কোৰ্চটো আছে, সেই কোৰ্চটোৰ বিষয়ে আজি আলোচনা কৰা হ'ল, আৰু তোমালোকে এইখিনি বুজি পাইছা যদি পেপাৰখনত যিখিনি বিষয়বোৰৰ বিষয়ে যদি তোমালোকে বুজি পোৱা নাই, তোমালোকে তেতিয়াহ'লে জনাবা, আৰু তোমাক চিলেবাছটো এনে দিয়া হ'ব, তোমালোকে চাবা। এইখিনি এইখিনি আছিলে তোমালোকৰ চিলেবাছ, গোটেই অভাৰঅল বি এ ফাৰ্ষ্ট চেমৰ চি বি এছ চি কোৰ্চৰ পলিটিচিয়ান মেজৰ, এইখিনি এই দুখন পেপাৰ এইখিনি কথাই কভাৰ কৰিছে। গতিকে ইয়াত যদি তোমালোকে কিবা বুজিবলগীয়া আছে চিলেবাছটোৰ ওপৰত, তেতিয়াহ'লে তোমালোকে জনাবা।